নমস্কাৰ সানি টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক মই সানি আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছো। ৰাতিপুৱাৰ কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আপোনালোকৰ বাবে যুগুতোৱা হৈছে। গোটেইকেইটা খবৰে আপোনালোকৰ বাবে বহুতেই গুৰুত্বপূৰ্ণ, গতিকে আপোনালোকে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকক। আজিৰ প্ৰথমটো খবৰে হৈছে ঈদৰ পিছদিনাই ৰাজ্যৰ মহিলাই পাব ভাল খবৰ। ৰমজান মাহতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। ঈদৰ পিছদিনাই ৰাজ্যৰ মহিলাই পাব ভাল খবৰ। ৰাজ্যৰ লাখ লাখ মহিলালৈ লৈ আহিছে এটা ভাল খবৰ হিমন্ত বিশ্ব শৰ্মা চৰকাৰে। 1 এপ্ৰিলৰ দিনটোতে লাখপতি বাইদেউৰ একাউণ্টত সোমাব ধন। আত্মসহায়ক গোটৰ মহিলাৰ বাবে ৰমজান মাহতে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ বৃহৎ ঘোষণা। লাখপতি আঁচনিৰ প্ৰথম কিস্তিৰ ধন 10,000 টকা লাভ পাব মহিলাসকলে। এই টকাৰে ষ্টাৰ্টআপ কৰাৰ পিছত 25,000 টকাকে দিয়া হ'ব পৰৱৰ্তী কিস্তি। এই টকাৰে ষ্টাৰ্টআপ কৰাৰ পিছত 25,000 টকাকে দিয়া হ'ব বুলি মন্তব্য কৰিছে। পৰৱৰ্তী কিস্তিত বিহালীৰ পৰা আৰম্ভ হ'ব এই প্ৰক্ৰিয়াৰ শুভাৰম্ভণি। ফেচবুক লাইভ যোগে ৰাজ্যৰ মহিলাসকলক দিলে হিমন্ত বিশ্ব শৰ্মাই ভাল খবৰ। এটা ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। 2 নম্বৰ খবৰটি হৈছে 7 মাৰ্চ শুকুৰবাৰে ADRৰ ৰিজাল্ট ঘোষণা কৰা হ'ব। 6 মাৰ্চত আৰক্ষী SIৰ ৰিজাল্ট, 12 মাৰ্চত আৰক্ষীৰ পৰীক্ষাৰ ফলাফল ঘোষণা। যিহেতু বহুতে চৰকাৰে যে চাকৰিৰ পৰীক্ষা দিছিলে, ADRৰ পৰীক্ষা দিছিলে, সেই ADRৰ গেট 4ৰ ৰিজাল্ট অতি শীঘ্ৰে ঘোষণা কৰা হ'ব বুলি কৈছে। ADR আৰু আৰক্ষী পৰীক্ষাৰ ফলাফলক লৈ আহি গ'ল ডাঙৰ খবৰ। 7 মাৰ্চ শুকুৰবাৰে 3য় আৰু 4ৰ্থ বৰ্গৰ ADRৰ পৰীক্ষাৰ ফলাফল ঘোষণা হ'ব। আপোনালোকে যি পৰীক্ষা দিছিলে চাকৰি পৰীক্ষা 3য় আৰু 4ৰ্থ বৰ্গৰ আৰু অৰ্থাৎ গেট 3 আৰু গেট 4ৰ যে চাকৰি পৰীক্ষা দিছিলে ADRৰ, সেই ৰিজাল্ট ঘোষণা কৰিব। প্ৰথমতে প্ৰকাশ পাব অসম আৰক্ষীৰ পৰীক্ষাৰ ফলাফল। আৰক্ষী উপ পৰিদৰ্শকৰ পদৰ পৰীক্ষাৰ ফলাফল ঘোষণা হ'ব 6 মাৰ্চত। 12 মাৰ্চত ঘোষণা হ'ব আৰক্ষীৰ পৰীক্ষাৰ ফলাফল। মুঠ 4,528টা পদৰ পৰীক্ষাৰ ফলাফল ঘোষণা হ'ব। 4 মাৰ্চত ঘোষণা হ'ব আৰক্ষীৰ চালক পৰীক্ষাৰ ফলাফল। 17 এপ্ৰিলৰ পৰা লিখিত পৰীক্ষাৰ বাবে ডাউনলোড কৰিব পাৰিব এডমিট কাৰ্ডসমূহ। ADR আৰু আৰক্ষী পৰীক্ষাৰ ফলাফলক লৈ আহি গ'ল এক ডাঙৰ খবৰ। বহুতে অপেক্ষা কৰি আছিলে যে ADR পৰীক্ষা কেতিয়া ঘোষণা কৰা হ'ব ৰিজাল্ট। 7 মাৰ্চ শুকুৰবাৰে, অৰ্থাৎ আহি থকা 7 মাৰ্চৰ শুকুৰবাৰৰ দিনটোত 3য় আৰু 4ৰ্থ বৰ্গৰ ADR পৰীক্ষাৰ ফলাফল ঘোষণা কৰা হ'ব। আৰু কেনেকৈ আপোনালোকে আপোনালোকৰ স্মাৰ্টফোনৰ যোগেদি ৰিজাল্টটো কেনেকৈ চেক কৰিব পাৰিব, যদি ভিডিঅ' লাগে তলৰ কমেণ্ট বক্সত সকলোৱে এটা কমেণ্ট কৰিবলৈ নাপাহৰিব। 3 নম্বৰ খবৰটি হৈছে 2025ত হ'ব ভয়ংকৰ হ'ব। 2025 চনটো ভয়ংকৰ হ'বলৈ গৈ আছে। পৃথিৱী ভূমিকম্পৰ বলি হ'ব। বাবা ভাংগাই দিলে এটা ডাঙৰ সতৰ্কবাণী। 2025 চনটো হ'ব ভয়ংকৰ। ভৱিষ্যতবাণী কৰা বাবা ভাংগাই দিছে এটা ডাঙৰ সতৰ্কবাণী। এই মুহূৰ্তত আহি পৰিছে এটা বিগ ব্ৰেকিং। তেওঁক বাবা ভাংগা বুলি সকলোৱে চিনি পায়। ভৱিষ্যতবাণী কৰা বাবা ভাংগাই বহুকেইটা ভৱিষ্যতবাণী কৰি থৈছে আৰু সেই ভৱিষ্যতবাণীকেইটা বৰ্তমান সময়ত ফলি আহিছে। তেওঁ কোৱা প্ৰতিটো শব্দই আক্ষৰিক অৰ্থত ফলপ্ৰসূ হয়, অৰ্থাৎ ফলিয়াই দিয়ে। 2025 চনৰ ভূমিকম্প আৰু প্ৰাকৃতিক দুৰ্যোগৰ বিষয়ে কি কৈছিলে বাবা ভাংগাই? তেওঁৰ মতে বিশ্বৰ প্ৰতিটো প্ৰান্তে এই বছৰ প্ৰাকৃতিক দুৰ্যোগৰ সন্মুখীন হ'ব। ইয়াৰ জৰিয়তে মৃত্যু হোৱা লোকৰ সংখ্যাই বিশ্বৰ জনসংখ্যা বহু পৰিমাণে হ্ৰাস কৰিব। মঙলবাৰে পুৱা হিমালয়ৰ সমীপত কেইবাটাও ভূমিকম্প সংঘটিত হয়। ফলত এতিয়া তাত থকা বাসিন্দাসকল আতংকিত হৈ পৰিছে। অৱশ্যে এই জ্যোতিষীগৰাকী ইতিমধ্যে এইবাৰ এনে বহু ভূমিকম্প হ'ব বুলি ভৱিষ্যতবাণী কৰিছিল। বাবা ভাংগাৰ মতে এইবাৰৰ ভূমিকম্প পূৰ্বৰ ভূমিকম্পতকৈ বহু বেছি ক্ষতিকাৰক হ'ব। ফলত বহু লোকে প্ৰাণ হেৰুৱাব পাৰে। তেওঁ সতৰ্কবাণী জাৰি কৰিলে, কাৰণ এই ধৰণৰ পৰিস্থিতি আগতে কেতিয়াও হোৱা নাই। এই জ্যোতিষীয়ে কৈছিল যে পৃথিৱীয়ে তেওঁৰ ওপৰত কৰা অত্যাচাৰৰ প্ৰতিশোধ ল'ব। ফলত পৃথিৱীৰ বিভিন্ন প্ৰান্তত ভূমিকম্প সদৃশ ঘটনা বৃদ্ধি পাব। তেওঁ কৈছে যে পৃথিৱীয়ে তেওঁৰ ওপৰত কৰা অত্যাচাৰ প্ৰতিশোধ ল'ব। পৃথিৱীয়ে যি তেওঁৰ ওপৰত
অত্যাচাৰ কৰিছে, মানুহে গছ-গছনি কাটি পেলাই তহিলং কৰিছে, পাহাৰ পৰ্বত কাটি ৰাস্তা ঘাট বনাইছে, তো প্ৰকৃতিৰ ৰুদ্ৰৰূপ ধাৰণ কৰিছে। প্ৰকৃতিয়ে ৰুদ্ৰৰূপ ধাৰণ কৰাৰ ফলত এনেধৰণৰ প্ৰাকৃতিক দুৰ্যোগ ইটোৰ পিছত সিটো হৈ থাকিব বুলি তেওঁ বহুত আগতে ভৱিষ্যতবাণী কৰি থৈছে। লগতে সতৰ্কবাণীও জাৰি কৰিছে, বিশেষকৈ 2025 চনটোত। জানুৱাৰী মাহৰ আৰম্ভণিতে দুটা বৃহৎ ভূমিকম্প সংঘটিত হৈছিল, কিন্তু মানুহে সেইবোৰৰ বিষয়ে বিশেষ একো বুজি পোৱা নাছিল। কিন্তু শেষৰ ভূমিকম্পটোত মানুহে প্ৰকৃতিৰ ক্ৰোধৰ বিষয়ে বহু কথাই ভৱিষ্যতবাণী কৰিবলৈ সক্ষম হৈছিলে। এই প্ৰবীণ জ্যোতিষীজনে ইতিমধ্যে এই ভূমিকম্পবোৰ কেনেকৈ আৰু ক'ত হ'ব সেই কথা আগতেই পূৰ্বানুমান কৰিছিলে। তেখেতে আগতেই ভৱিষ্যতবাণী কৰি থৈ গৈছিলে যে 2025ত ভয়ংকৰ বহুকেইটা ভূমিকম্প হ'ব আৰু সেই ভূমিকম্পৰ ফলত বহু মানুহৰ মৃত্যু হ'ব এই বুলি কৈ থৈ গৈছে। লগতে তেখেতে কৈছে প্ৰকৃতিয়ে ৰুদ্ৰৰূপ ধাৰণ কৰিব, কিয়নো মানুহে গছ-গছনি কাটি তহিলং কৰিছে। গছৰ পৰা যিহেতু আমি অক্সিজেন পাওঁ, আমি কাৰ্বন ডাই অক্সাইড এৰি দিওঁ। গছৰ পৰা আমি আমাৰ পৃথিৱীখন জীয়াই আছে বুলি একপক্ষত ক'ব লাগিব, কিয়নো গছে আমাক অক্সিজেন প্ৰদান কৰে। লগতে গছৰ পৰা বহুখিনি আমি উপকাৰক বৰ্তমান হৈ আছোঁ। যিমান গছ কাটিব সিমান আমাৰ পৃথিৱীখন দিনক দিনে ধ্বংসৰ পথেৰে গৈ থাকিব। লগতে পাহাৰ পৰ্বত কাটি ৰাস্তা ঘাট বনাই ধ্বংস কৰিছে একচুৱেলি মানুহেই। আধুনিক প্ৰযুক্তিৰে নিৰ্মাণ কৰা ঘৰত প্ৰায়ে ভূমিকম্প অনুভৱ কৰা নহয়। এইবাৰ কেইবাটাও কম্পনী হ'ব যিবোৰ ইমানেই ভয়াৱহ হ'ব যে সকলোৱে ইয়াৰ প্ৰভাৱ অনুভৱ কৰিব। সেই বিষয়ে বাবা ভাংগাই আমাক আগতীয়াকৈ সকীয়াই দিছিলে। তাত থকা বহু লোকে হয়তো জানে যে জীৱ-জন্তুৱে ভূমিকম্পৰ বিষয়ে আগতেই অনুভৱ কৰে, আনকি মানুহে অনুভৱ কৰাৰ আগতেই। সেইবাবেই আৰম্ভণিৰে পৰাই তেওঁলোকৰ অস্থিৰ অনুভৱ হ'বলৈ ধৰিলে। কিন্তু কোনো ব্যক্তি যদি হঠাৎ ভূমিকম্পৰ সন্মুখত পৰি যায় তেন্তে তেওঁৰ বৰ্তমানৰ বুদ্ধিমত্তা হেৰুৱাব নালাগে। বাবা ভাংগাৰ মতে এইবাৰ বিশ্বত বিভিন্ন দুৰ্যোগ আহিব, তাৰ এটা অংশ হ'ব এই ভূমিকম্পৰ তীব্ৰতা। তেওঁৰ মতে তেওঁ নিজেই মানুহক যিকোনো ধৰণৰ ধ্বংসৰ পৰা ৰক্ষা কৰিব পাৰে, কিন্তু মানুহে তেওঁৰ প্ৰতি উদাসীন, গতিকে তেওঁ এই যন্ত্ৰণা ভোগ কৰিব লগা হৈছে। আৰু এটা শেহতীয়া খবৰ আপোনালোকক এই মুহূৰ্তত দিব লৈছোঁ। 1 এপ্ৰিলত আত্মসহায়ক গোটৰ মহিলাৰ একাউণ্টত সোমাব প্ৰথম কিস্তিৰ ধন। এটা গুৰুত্বপূৰ্ণ খবৰ। আত্মসহায়ক মহিলাৰ বাবে ডাঙৰ খবৰ এই মুহূৰ্তত আহি পৰিছে। 1 এপ্ৰিলত একাউণ্টত সোমাব লাখপতি বাইদেউৰ ধন। এটা ভাল খবৰ মহিলাসকলৰ বাবে। লাখ লাখ আত্মসহায়ক গোটৰ মহিলাই পাব প্ৰথম কিস্তিৰ 10,000 টকা। এই টকাৰ ষ্টাৰ্ট-আপ কৰাৰ পিছত পৰৱৰ্তী সময়ত 25,000 আৰু তাৰ পিছত পৰৱৰ্তী কিস্তিৰ দিয়াৰ প্ৰতিশ্ৰুতি। 1 এপ্ৰিলৰ পুৱাতে 10,000 টকাকৈ সোমাব মহিলাসকলৰ একাউণ্টত। ফেচবুক লাইভ যোগে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে এই ঘোষণা। বিহালীৰ পৰা আৰম্ভ হ'ব এই প্ৰক্ৰিয়াৰ শুভাৰম্ভণি। আজিৰ এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা আপুনি ভাল লাগিছে, লাইক শ্বেয়াৰ সকলোখিনি কৰিব। ধন্যবাদ। জয় অসম, জয় হিন্দ।